এবাৰ আহো কংগ্ৰেছৰ আটাইতকৈ চৰ্চিত দুটা সমষ্টিৰ কথা। উত্তৰ প্ৰদেশৰ দুটা সমষ্টি ৰায়বেৰেলি আমেথি। ৰায়বেৰেলি কংগ্ৰেছৰ দুৰ্গ আছিল, আমেথিও কংগ্ৰেছৰ দুৰ্গ আছিল। কিন্তু ৰায়বেৰেলি আৰু আমেথিৰ কংগ্ৰেছৰ পাৰ্টি কোন হ'ব সেই কথা এই মুহূৰ্তলৈকে ঘোষণা কৰা নাই কংগ্ৰেছ নেতৃত্বই। আমেথি আৰু ৰায়বেৰেলি কংগ্ৰেছৰ দুৰ্গ আছিল, কিন্তু ইয়াৰ পাৰ্টি ঘোষণা কৰিব পৰা নাই কংগ্ৰেছে। কংগ্ৰেছৰ উচ্চস্তৰীয় সূত্ৰই দাবী কৰিছে আজি নিশা 10 বজাত আৰু কিছু সময়ৰ পিছতেই কংগ্ৰেছৰ ফালৰ পৰা এই দুটা সমষ্টি পাৰ্টিৰ তালিকা ঘোষণা কৰা হ'ব। এতিয়া ৰায়বেৰেলি আৰু আমেথিক লৈ যি জল্পনা কল্পনা চলি আছিল সেই জল্পনা কল্পনাৰ বিতং তথ্য আমি আপোনালোকক সুদূৰ কৰিব ওলাইছোঁ, তেওঁলোকে বিতংভাৱে জানি লওক। নিশা 10 বজাৰ পিছত কংগ্ৰেছে দুইটা সমষ্টিৰ পাৰ্টি ঘোষণা কৰিব, আৰু মাত্ৰ কেইঘণ্টামান সময় আছে। আমেথি আৰু ৰায়বেৰেলিক লৈ ছাছপেঞ্চ অব্যাহত আছে। আমেথিৰ পৰিৱৰ্তে ৰাহুল গান্ধী এইবাৰ ৰায়বেৰেলিৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰাৰ সম্ভাৱনা আছে। বিগত নিৰ্বাচনত আমেথিৰ পৰা নিৰ্বাচন খেলি স্মৃতি ইৰাণীৰ ওচৰত পৰাজিত হৈছিল ৰাহুল গান্ধী, বৰ্তমান আমেথিৰ সাংসদ বিজেপিৰ স্মৃতি ইৰাণী। প্ৰিয়ংকা গান্ধীক ৰায়বেৰেলিৰ পৰা নিৰ্বাচন খেলিবলৈ কোৱা হৈছিল যদিও এই প্ৰস্তাৱ অগ্ৰাহ্য কৰিছে প্ৰিয়ংকাই, তেওঁ নিৰ্বাচন খেলিবলৈ আগ্ৰহ প্ৰকাশ কৰা নাই। ইতিমধ্যে ছোনিয়া গান্ধীয়ে লোকসভা নিৰ্বাচন বাদ দি ৰাজ্যসভালৈ নিৰ্বাচিত হৈছে, লোকসভাৰ নিৰ্বাচন নেখেলাৰ সিদ্ধান্ত লৈছে ছোনিয়া গান্ধীয়ে। বিজেপিয়ে ৰায়বেৰেলিৰ পৰা দীনেশ প্ৰতাপ সিঙক প্ৰাৰ্থিত্ব দিছে। দীনেশ প্ৰতাপ সিঙে গান্ধী পৰিবাৰৰ বিৰুদ্ধে প্ৰতিদ্বন্দ্বিতা কৰিব। কংগ্ৰেছৰ দুৰ্গ ৰায়বেৰেলিত কংগ্ৰেছৰ স্থিতি এতিয়া ক্ৰমাৎ দুৰ্বল হৈ পৰা পৰিলক্ষিত হৈছে। আমেথিত কংগ্ৰেছে 2009 চনত 81.80% ভোট লাভ কৰিছিল, ভাবি চাওক 71.80। কিন্তু 2019 চনত কংগ্ৰেছে লাভ কৰা ভোটৰ হাৰ 45.90, প্ৰায় 30% ওচৰাওচৰি ভোট হ্ৰাস পালে। আমেথিত ৰাহুলে স্মৃতি ইৰাণীৰ ওচৰত 55,000 ভোটত পৰাস্ত হৈছিল। ইতিমধ্যে বিজেপিৰ ফালৰ পৰা এজন প্ৰাৰ্থী ঘোষণা কৰা হৈছে, সেই প্ৰাৰ্থীজনৰ নাম দীনেশ প্ৰতাপ সিং। দীনেশ প্ৰতাপ সিঙে ৰায়বেৰেলিৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰিব। দীনেশ প্ৰতাপ সিঙে দাবী কৰিছে তেওঁ কৃষকৰ পৰিয়ালৰ সদস্য, তেওঁ সোণৰ চামুচটোৱে ডাঙৰ হোৱা নাই, কিন্তু গান্ধী পৰিবাৰৰ লগত নিৰ্বাচন খেলিবলৈ তেওঁ সাজু আছে। কিছ তৰিকে চে চুনাৱ লড়া জাতা হে, কেছে ওট মাংগা জাতা হে, কেছে লোগোঁ কি সেৱা কি জাতি হে, কেছে দুখ মে শামিল হোৱা জাতা হে, কেছে সুখ মে শামিল হোৱা জাতা হে, ইয়ে মেনে আপনে গাঁও গলি চে সিখা হে। মই গান্ধী পৰিবাৰ মে জন্ম নহীঁ লিয়া হোঁ, মেনে সোনে কে চম্মচ চে চান্দি কি থালি মে খানা নহীঁ খায়া হে। মই গরীব ঘৰ কা বেটা থা, সামান্য কিষান কা বেটা থা, আপনে হাথ কোন গোণে, মেড় বাঁধে, হল চলায়ে, পাঁচ ঢোয়ে, ছপরা ছায়ে, খটিয়া বিনি, ইস জীবন সে জীবন জি করকে ইস মুকাম তক পৌঁছা হুঁ। গরীব কা দর্দ কেসে বাঁটা যা সকতা হ্যা, গরীব কা সুখ কেসে বাঁটা যা সকতা হ্যা, রায়বেরেলি কে আম আদমি কি কসোটি পর কেসে খরা উতরা যাতা হ্যা, দীনেশ সিং ভলি ভাঁতি জানতা হ্যা, আর ভারতীয় জনতা পার্টি কে কার্যকর্তাও কি শক্তি ভি জানতা হ্যা। আজ ভারতীয় জনতা পার্টি কা এক এক কার্যকর্তা গাঁও কি গলিও মে কমল খিলানে কে লিয়ে আতুর হ্যা, আর মে ভরোসা দিলাতা হুঁ দেশ কো, দেশ কি জনতা কো, কি রায়বেরেলি সে নকলি গান্ধীয় কি বিদায়ী তয় হ্যা।